কিছমৰ পূৰ্বে কমলাক্ষ বুদে পুৰকাষ্ট এটা মন্তব্য আছে জুকাৰনিৰ সৃষ্টি কৰিছিল তেওঁ স্পষ্টভাৱে কৈছে যে অংকিতা দত্তক দলৰ পৰা নিলম্বন কৰা হৈছে আসলে এই কথাটো কিমান দূৰ সত্য হিমাংশু হয় কিছমৰ পূৰ্বে কমলাক্ষৰে পুৰকাষ্টই মন্তব্য কৰিছে করিমগঞ্জৰ সার্কিট হাউছত তেওঁ মন্তব্যটো কৰিছে ইতিমধ্যে যে অংকিতা দত্তক নিলম্বন কৰা হৈছে দলৰ পৰা কিন্তু এই বাতৰি সম্প্ৰচাৰ হৈ থকাৰ সময় লাগে এতিয়া লাগে 24 ঘণ্টা পাৰ হোৱা নাই কিয়নো 24 ঘণ্টা সময়সীমা দিয়া হৈছে অংকিতা দত্তক আৰু অংকিতা দত্তক যেটো কাৰণ দৰ্শোৱা জাননী দিয়া হৈছে কাৰণ দৰ্শোৱা জাননীৰ উত্তৰ আজি অংকিতা দত্তই সন্ধিয়াৰ ভাগলৈ বা বিয়লিৰ ভাগলৈ দিব বুলি ইতিমধ্যে আমাক ফোনযোগে জনাইছে আৰু অংকিতা দত্তই উত্তৰ নিদিয়াকৈ কেনেধৰণে নিলম্বন হ'ব পাৰে সেয়া এটা কিন্তু ডাঙৰ প্ৰশ্ন আৰু এই মুহূৰ্তলৈকে আমাৰ হাতত পোৱা খবৰ অনুসৰি অংকিতা দত্তক নিলম্বন কৰাৰ বাবে ইতিমধ্যে কুচকাৱাজ আৰম্ভ হৈ গৈছে কিন্তু নিলম্বন কৰাৰ যিখিনি প্ৰচিডিঅ'ৰ বা যিখিনি নিয়ম সেইখিনি কিন্তু এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই কিয়নো 24 ঘণ্টা হ'ব লাগিব অংকিতা দত্তই চৌকজৰ ৰিপ্লাই দিব লাগিব আৰু অংকিতা দত্তই চৌকজৰ ৰিপ্লাই দিয়াৰ পিছত যদি প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব সন্তুষ্ট নহয় তেতিয়াহ'লে সিদ্ধান্ত ল'ব যে অংকিতা দত্তৰ ক্ষেত্ৰত কেনেধৰণৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু এই মুহূৰ্তলৈকে কিন্তু গোটেই বিষয়টোলৈ সভাপতি ভূপেন বৰাই কোনো মন্তব্য কৰা নাই যে অংকিতা দত্তক দলৰ পৰা নিলম্বন কৰা হ'ব নে বহিষ্কাৰ কৰা হ'ব নে কোনো শাস্তি ঘোষণা কৰা হ'ব এই বিষয়লৈকে এতিয়ালৈকে কোনো কথা কোৱা হোৱা নাই আৰু এই মুহূৰ্তত কিন্তু কাৰ্যকৰী সভাপতি কমলাক্ষদেৱ বুঢ়াগাষ্টই যেনেধৰণে মন্তব্য কৰিলে যে অংকিতা দত্তক ইতিমধ্যেই ছাছপেণ্ড কৰা হৈছে বুলি তেওঁ কৈছে গতিকে নিশ্চয়কৈ দলীয়ভাৱে কিবা এটা সিদ্ধান্ত হ'ব লাগিব আৰু দলীয়ভাৱে নিশ্চয় সিদ্ধান্ত হৈছে যে অংকিতা দত্তক দলৰ পৰা নিলম্বন কৰা হওক আৰু ইয়াৰে পিছত নিশ্চয়কৈ অংকিতা দত্তই নেক্সট প্লেটফৰ্ম যিটো তেওঁ ৰাজনীতিৰ বাবে যিটো প্লেটফৰ্ম তেওঁ বিচাৰিব সেইটো নিশ্চয়কৈ হ'ব বিজেপি আৰু বিজেপিলৈ এতিয়া অংকিতা দত্তক আদৰিব নে নাদৰে তাক লৈও এটা ডাঙৰ প্ৰশ্ন আহি পৰিছে কিয়নো অংকিতা দত্ত আমগুৰি সমষ্টিক প্ৰতিনিধিত্ব কৰি আছে আৰু আমগুৰি সমষ্টিত ইতিমধ্যেই অগপৰ প্ৰাৰ্থী প্ৰদীপ হাজৰিকা জয়ী হৈ আহিছিলে গতিকে আমগুৰি সমষ্টিত অংকিতা দত্তক টিকট দিয়া হ'বনে নহয় তাৰেও অংক চলিব আৰু ইতিমধ্যে আছে কৰ্ণাটকৰ নিৰ্বাচন কৰ্ণাটকৰ নিৰ্বাচনত 33 নম্বৰত কংগ্ৰেছৰ 33 নম্বৰত ৰখা হৈছে কংগ্ৰেছৰ যুৱ নিখিল ভাৰত যুৱ কংগ্ৰেছৰ সভাপতি যাৰ বিৰুদ্ধে অংকিতা দত্তই অভিযোগ আনিছে তেওঁক 33 নম্বৰ স্থানত ষ্টাৰ কেম্পেইনাৰ হিচাপে কংগ্ৰেছে ৰাখিছে আৰু এনে সময়ত যদি তেওঁ গ্ৰেপ্তাৰ হ'ব লগা হয় বা আৰক্ষী সোধা পোছাৰ সন্মুখীন হয় যেনেধৰণে অংকিতা দত্তই দিছপুৰ আৰক্ষী থানাত এজাহাৰ দিছে তেতিয়া কিন্তু বিজেপিৰ কাৰণে এটা গ্ৰেট মাইলেজ আৰু অংকিতা দত্তই পৰোক্ষভাৱে কিন্তু কৰ্ণাটকৰ নিৰ্বাচনত বিজেপিক সহায় কৰাই হ'ব আৰু এক প্ৰকাৰ ক'ব গ'লে দল বিৰোধী কাৰ্যকলাপত লিপ্ত হোৱা বুলিয়ে ক'ব লাগিব তেতিয়া আৰু এই মুহূৰ্তত কংগ্ৰেছৰ নেতৃত্বই কি সিদ্ধান্ত লয় সেয়া নিশ্চয়কৈ স্পষ্ট হ'ব আজি সন্ধিয়াৰ ভাগলৈকে অংকিতা দত্তৰ উত্তৰ দিয়াৰ পিছতে নিশ্চয় সকলো স্পষ্ট হ'ব খবৰি হয় হিমাংশু চহৰীয়া যিহেতু আপুনি জনাইছে আমিও জানিব পাৰিছোঁ যে 24 ঘণ্টা হোৱা নাই যিখন নটিছ দিয়া হৈছিল সেই নটিছখন দিয়া এতিয়ালৈকে 24 ঘণ্টা হোৱা নাই আপুনি জনাইছে যে অংকিতা দত্তৰো আপোনালোকে মন্তব্য লৈছিল কিন্তু অংকিতা দত্তই কৈছে যে এই পৰ্যন্ত মই একো উত্তৰ দিয়া নাই গতিকে উত্তৰ নিদিয়াকৈ আচলতে নিলম্বনৰ সিদ্ধান্ত কেনেকৈ ল'ব সেইটো নিশ্চয়কৈ লক্ষণীয় কিন্তু আপুনিও জনাইছে যে আনুষ্ঠানিকতা হয়তো এতিয়াও বাকী আছে ইতিমধ্যে হয়তো নিলম্বনৰ সম্পূৰ্ণ যুঁজা চলাইছে আৰু কালিৰ দিনটোত এক লক্ষণীয় মন্তব্য আগবঢ়াইছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যে কংগ্ৰেছৰ কোনো কথাত মাত নামাতো যদি অংকিতা দত্তই যদি বিজেপিৰ সহায় বিচাৰে তেনেহ'লে সেইটো বেলেগ কথা আমি সহায় কৰিম কিন্তু কংগ্ৰেছৰ একো মাত নামাতো গতিকে মুখ্যমন্ত্ৰীয়ে আচলতে স্পষ্ট কৰি দিছে নেকি যে অংকিতা দত্তই বিজেপিতেই যোগদান কৰিব তেনেধৰণৰ মন্তব্যৰ পৰা এটা কথা স্পষ্ট হ'ব কিয়নো ইতিমধ্যে যিহেতু অংকিতা দত্তই গোচৰ দিছে দিছপুৰ আৰক্ষী থানাত আৰু গৃহ বিভাগটো আছে মুখ্যমন্ত্ৰীৰ নিয়ন্ত্ৰণতে গতিকে এই মুহূৰ্তত সন্মুখত কৰ্ণাটকৰ নিৰ্বাচন আৰু মুখ্যমন্ত্ৰীও আছে কৰ্ণাটকত ষ্টাৰ কেম্পেইনাৰ হিচাপে গতিকে গোটেই বস্তুটো যদি চাবলৈ যোৱা যায় যদিহে কৰ্ণাটকৰ পৰা ষ্টাৰ কেম্পেইনাৰ কংগ্ৰেছৰ 33 নম্বৰ স্থানত যাক ৰখা হৈছে তেওঁক যদি তাৰ পৰা গ্ৰেপ্তাৰ কৰি অনা হয় তেতিয়া কৰ্ণাটকৰ নিৰ্বাচনৰ ইছ্যু সলনি হ'ব আনহাতে অসমৰ কথাত অসমৰ প্ৰেক্ষাপটত যদি চাবলৈ যাওঁ গৃহ বিভাগটো মুখ্যমন্ত্ৰীৰ দায়িত্বত আছে গতিকে গোটেই বিষয়টো কিন্তু অংকিতা দত্তৰ ওপৰত এতিয়া মুখ্যমন্ত্ৰীয়ে কেনেধৰণে দৃষ্টি ৰাখিছে বা অংকিতা দত্তক বিজেপিলৈ আদৰিব নে নাদৰে তাক লৈও কিন্তু প্ৰশ্ন উত্থাপন হয় কিয়নো বিজেপিত নিশ্চয়কৈ অংকিতা দত্তক যদিও কোনোবাই বিচাৰিব কিন্তু একাংশই যে অংকিতা দত্তক বিজেপিলৈ অহাত বাধা দিব সেই কথা কিন্তু নিশ্চিত কিয়নো অংকিতা দত্ত অহাৰ লগে লগে মহিলা নেত্ৰীকেইজন কিন্তু বিজেপিত বহুকেইজনী আছে গতিকে নাম কাৰো মই ল'ব বিচৰা নাই কিন্তু তেওঁলোকেও যে বৰ এটা সুখী নহ'ব এই বিষয়টোক লৈ সেইটো কিন্তু কথা স্পষ্ট আৰু অংকিতা দত্তইও ইমান প্ৰভাৱশালী এটা পদবীত থাকি কংগ্ৰেছৰ বিজেপিত আহি যদি সাধাৰণ এজন সদস্য হিচাপে যোগদান কৰিব লাগে তাৰ সাধাৰণ সদস্যৰ পৰা গৈ আন এটা পদবী লোৱালৈকে নিশ্চয়কৈ যথেষ্ট দীঘলীয়া ৰাস্তা হ'ব গতিকে অংকিতা দত্তৰ বাবেও কিন্তু ইয়াৰ পিছৰ ৰাজনৈতিক জীৱন হয়তো বৰ সুখকৰ নহ'ব যদিহে ডক্টৰ মুখ্যমন্ত্ৰী শৰ্মাৰ আশীৰ্বাদ তেওঁৰ হাতত নপৰে তেওঁৰ মূৰত নপৰে কবৰি
হয় হিমাংশু সহরিয়া যেহেতু আমি জানিব পাৰিছো যে কমলাক্ষ দেৱ প্ৰকাশৰ যি মন্তব্য নিলম্বন কৰা হৈছে অংকিতা দত্তক সেই মন্তব্য আগবঢ়াৰ পাছতে আচলতে তীব্র চাঞ্চল্যৰ সৃষ্টি হৈছে যে কি কাৰণে আচলতে এই মন্তব্য আগবঢ়ালে কি কাৰণে আনুষ্ঠানিকতা কৰিলে কমলাক্ষ দেৱ প্ৰকাশৰ এই মন্তব্য কৰাৰ পাছত তেওঁ কিবা স্পষ্টীকৰণ দাঙি ধৰিছে নেকি মুহূর্তলকে কমলাক্ষ দেৱ প্ৰকাশৰ কোনো স্পষ্টীকৰণ তেওঁ দিয়া নাই তেওঁ ইতিমধ্যে কৈছে যে অংকিতা দত্তক নিলম্বন কৰা হৈছে গতিকে গোটেই বিষয়টোত লৈ অংকিতা দত্ত চৌকজৰ ৰিপ্লাই দিয়াক লৈ বা চৌকজৰ ৰিপ্লাই দিয়াৰ কি হ'ব পিছত এই বিষয়টো লৈ কোনো কথা কোৱা নাই আৰু এই মুহূৰ্তত এই মন্তব্য কৰাৰ পিছতো তেওঁ স্পষ্ট কৰা নাই গতিকে মই সেইবাবেই কৈছোঁ যে এক প্ৰকাৰ কংগ্ৰেছৰ ভিতৰচোৱাৰ সিদ্ধান্ত হৈ গৈছে কাৰণ কমলাক্ষ দেৱ প্ৰকাশৰ কাৰ্যকৰী সভাপতি দলৰ সাধাৰণ সদস্য নহয় তেওঁ এজন কাৰ্যকৰী সভাপতি মই পুনৰাই উল্লেখ কৰিছোঁ অসম প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি গতিকে ইমান এটা উচ্চ স্থানত থকাৰ পিছত তেওঁ নিশ্চয়কৈ নিলম্বন হোৱা বুলি যিহেতু অংকিতা দত্তক কৈয়েই পেলালে গতিকে অংকিতা দত্তৰ ক্ষেত্ৰত যে কংগ্ৰেছত আৰু স্থান নাই সেই কথা কিন্তু নিশ্চিত হৈ পৰিছে কিয়নো ইতিমধ্যে যিহেতু ভূপেন বৰাও কিছু পৰিমাণে হয়তো ভাবিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই হয়তো কিছু পৰিমাণে ভাবিছে যে অংকিতা দত্তক যদি দলত ৰখা হয় এই মুহূৰ্তত দলৰ বাবে যথেষ্ট ক্ষতি হ'ব কিয়নো অংকিতা দত্তই যেনেধৰণে কাম কৰিছে সেই কামে যে কংগ্ৰেছ দলক ক্ষতি কৰিছে কৰ্ণাটকৰ নিৰ্বাচনত পৰ্যন্ত ক্ষতি কৰিব সেই কথাটো নিশ্চয়কৈ ৰাজনীতি কৰা মানুহ হিচাপে তেওঁলোকে বুজি পাব গতিকে অংকিতা দত্তক দলত ৰখাটো যে কোনো পধ্যেই সুখকৰ নহ'ব সেই কথা ইতিমধ্যে আলোচনা হৈছে আৰু এই আলোচনাৰ ফলশ্ৰুতিতে নিশ্চয়কৈ কমলাক্ষ দেৱ প্ৰকাশে ইতিমধ্যে কৈ পেলালে যে অংকিতা দত্তক নিলম্বন কৰা হৈছে কিন্তু কোনো ধৰণৰ অফিচিয়েল কাগজ এতিয়ালৈকে ওলোৱা নাই আৰু ওলাব যিহেতু নালাগে বুলি এইবাবেই কৈ আছোঁ যে চৌব্বিছ ঘণ্টা হোৱা নাই সময়সীমা শেষ হ'বলৈ আৰু চৌব্বিছ ঘণ্টা শেষ হোৱাৰ পূৰ্বে যদি নিলম্বনৰ কাগজ ওলায় তেতিয়াতো ক'ব লাগিব যে কংগ্ৰেছ দলে কোনো ধৰণৰ চৌকচখন এনেই তেওঁলোকে দিছিলে আৰু তাৰপিছত কোনো চৌকজৰ ৰিপ্লাই নোলোৱাকৈ নিলম্বন কৰিলে তেতিয়া নিশ্চয় সেই বিষয়টো লৈ অংকিতা দত্তই আদালতৰ ওচৰ চাপিব গতিকে গোটেই বিষয়টো এতিয়া নিৰ্ভৰ কৰিছে যে অংকিতা দত্ত ইয়াৰ পিছৰ ষ্টেপটো কি হয় বা অংকিতা দত্ত সন্ধিয়া ৰিপ্লাইটো দিয়াৰ পিছত কংগ্ৰেছৰ ফালৰ পৰা কি উত্তৰ দিয়ে।